ভিডিঅ'টোত আপোনালোকক দেখাম যে আমি পাসপোর্ট সাইজ ফটো এখন কেনেকৈ 250 কিলোবাইটত পৰিণত কৰিব পাৰো আৰু আমাৰ সিগনেচাৰ কেনেকৈ আমি 250 কিলোবাইটত পৰিণত কৰিব পাৰো তাকে মই দেখুৱাম আশা কৰিছো আপোনালোকে আমাৰ ভিডিঅ'টো শেষলৈকে চাব তো প্ৰথমতে মই ব্ৰাউজাৰ ওপেন কৰি লৈছো আৰু তাতে এতিয়া মই লিখিম দেখিছে ফটো ৰিসাইজ ইন কেবি ইয়াতে যেটো ফাৰ্স্ট লিংক আহিছে এই লিংকটোত আমি ক্লিক কৰিম এতিয়া দেখিছে সিলেক্ট ইমেজ আছে তো ইয়াতে আমি আমাৰ ইমেজখন সিলেক্ট কৰি লম মই এই ইমেজখন সিলেক্ট কৰি লৈছো তাৰ পাছতে দেখিছে ইয়াতে সাইজ আছে তো সাইজটো মই ইয়াতে দিম 250 তাৰ পাছতে ৰিডিউস সাইজ আছে এটা মই এবাৰ ক্লিক কৰি দিছো দেখিছে এতিয়া আমাৰ প্ৰসেস হৈ আছে এতিয়া আমাৰ ফটোখন 250 কিলোবাইটত বনি গৈছে এতিয়া চাওক ইয়াতে 248 কেবি আছে মানে মই যে দিছিলো 250 কেবি তো তাৰ তলত আহিছে আপোনালোকে যিমানটো দিব তাতকৈ তলত আহে সদায় আৰু তাৰ পাছত দেখিছে ডাউনলোড বুলি ওলাই আছে এতিয়া আমি এই ফটোখন ইয়াৰ পৰা ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিম আমাৰ ফটো ডাউনলোড হৈ গ'ল এতিয়া মই আকৌ দেখাইছো যে কেনেকৈ আমি সিগনেচাৰ 250 কেবিত বনাব পাৰো সেম একে প্ৰসেসে হয় যেনেকৈ আপোনালোকে ফটোখন বনাইছিলে এতিয়া সিলেক্ট ইমেজত যাম এই সিগনেচাৰটো মই সিলেক্ট কৰি লৈছো তাৰ পাছতে ওপেন কৰি লৈছো আৰু এতিয়া দেখিছে ইয়াতে 250 হৈ আছে মই এতিয়া ৰিডিউস সাইজ কৰি দিম আৰু ৰিডিউস সাইজ কৰাৰ পাছত দেখিছে ফটোখন আহি গৈছে ধুনীয়াকৈ মানে আমাৰ সিগনেচাৰটো ধুনীয়াকৈ বনি গৈছে 250 কিলোবাইটত আৰু এটা মই ডাউনলোড কৰি লম আমাৰ ফটো ধুনীয়াকৈ ডাউনলোড হৈ গৈছে তো আশা কৰিছো আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পাইছে তেতিয়া হলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমাৰ আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশন আপোনালোকে পাই থাকে তেতিয়া হলে আজিলৈ ইমানেই ধন্যবাদ